নমস্কাৰ বন্ধুসকল, আপোনালোকৰ বাবে লৈ আহিছোঁ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। আশা কৰিছোঁ সকলোৱে ভিডিঅ'টি শেষলৈকে চাব। প্ৰথম খবৰটি হৈছে গুৱাহাটীসহ দেশৰ 6টা বিমানবন্দৰ ব্যক্তিগতকৰণ কৰাত অনুমোদন কেন্দ্ৰীয় কেবিনেটৰ। গুৱাহাটী বিমানবন্দৰ লীজত দিয়াৰ বাবে অনুমোদন প্ৰদান কৰিছে কেন্দ্ৰীয় কেবিনেটে। গুৱাহাটীকে ধৰি মুঠ 6টা বিমানবন্দৰ ব্যক্তিগতকৰণ কৰাত অনুমোদন প্ৰদান কেন্দ্ৰীয় কেবিনেটৰ। আদানী গ্ৰুপৰ হাতলৈ এই বিমানবন্দৰকেইটা দিয়াৰ সিদ্ধান্ত গ্ৰহণ। এই বিমানবন্দৰকেইটা ক্ৰমে লক্ষ্ণৌ, আহমেদাবাদ, জয়পুৰ, মংগালুৰু, তিৰুৱনন্থপুৰম আৰু গুৱাহাটী বিমানবন্দৰ। অপাৰেশ্যন, মেনেজমেণ্ট আৰু ডেভেলপমেণ্ট এই আটাইকেইটা বিষয় চোৱা চিতাৰ দায়িত্ব ব্যক্তিগত কোম্পানীৰ। 2019 চনৰ ফেব্ৰুৱাৰীত এই বিমানবন্দৰকেইটা ব্যক্তিগতকৰণ কৰাৰ সিদ্ধান্ত লৈছিল কেন্দ্ৰীয় চৰকাৰে। তাৰ পাছত বুধবাৰে কেন্দ্ৰীয় কেবিনেটে এই সিদ্ধান্তত অনুমোদন জনায়। কণ্ঠশিল্পী বাবুই যোগদান কৰিব কংগ্ৰেছ দলত। কংগ্ৰেছ দলত যোগদান কৰিব কণ্ঠশিল্পী বাবু বৰুৱাই। 25 আগষ্ট মঙলবাৰে কণ্ঠশিল্পীগৰাকীয়ে আনুষ্ঠানিক যোগদান কৰিব কংগ্ৰেছ দলত। সংবাদ মাধ্যম যোগে এই কথা প্ৰকাশ কৰিলে জনপ্ৰিয় কণ্ঠশিল্পীজনে। আনহাতে শিল্পীগৰাকীয়ে কাৰ বিৰোধিতা কৰি কংগ্ৰেছত যোগদান কৰাৰ লগতে নিৰ্বাচন খেলাৰো এক ইংগিত প্ৰদান কৰিলে বাবুই। ইপিনে যদি দলে তেখেতক নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ সুযোগ দিয়ে তেন্তে 21ৰ বিধানসভা নিৰ্বাচনত পশ্চিম গুৱাহাটী সমষ্টিত কংগ্ৰেছ দলৰ প্ৰাৰ্থী হ'ব জনপ্ৰিয় শিল্পীগৰাকী। অসমত কা আন্দোলনৰ সময়ত ৰাজপথত নামি পৰিছিল শিল্পী তথা অভিনেতা অভিনেত্ৰীসকল। এতিয়া ৰাজনৈতিক দলসমূহত যোগদানৰ জোৱাৰ উঠিছে শিল্পী অভিনেতা অভিনেত্ৰীৰ। বিধানসভা নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান মাহ বাকী থকা অৱস্থাত ৰাজনৈতিক দলসমূহত এতিয়া নতুন নতুন নেতাৰ যোগদান প্ৰক্ৰিয়া চলি আছে। যোগদানৰ ক্ষেত্ৰত পিছ পৰি ৰোৱা নাই শিল্পী অভিনেতা অভিনেত্ৰীসকল। যতীন বৰা, আশা বৰদলৈ আৰু বিদ্যাসাগৰৰ বিজেপিত যোগদান কৰাৰ পিছত এবাৰ কণ্ঠ বাবু বৰুৱাই যোগদান কৰিব ৰাষ্ট্ৰীয় ৰাজনৈতিক দল কংগ্ৰেছত। আনহাতে ৰাজপথৰ আন্দোলনৰ সলনি ৰাজনৈতিকভাৱে আন্দোলন গঢ়ি তুলিবলৈ ৰাজনৈতিক পথাৰলৈ আহ্বান জনালে যুৱ প্ৰজন্মক। শিল্পী অভিনেতা অভিনেত্ৰীৰ ৰাজনৈতিক গমনে আগন্তুক ৰাজ্যৰ ৰাজনীতিত কেনেদৰে প্ৰভাৱ পেলায় সেয়া পৰৱৰ্তী সময়তে লক্ষণীয় হ'ব। ডগ স্কোৱাড নহয়, এতিয়াৰে পৰা ফৰিং স্কোৱাডে দিব বোমাৰ সন্ধান। ৱাশ্বিংটন বিশ্ববিদ্যালয়ৰ গৱেষকসকলে দীৰ্ঘদিনৰ গৱেষণাৰ অন্তত প্ৰকাশ কৰিছে এক তথ্য। সেয়া বাস্তৱত প্ৰয়োগ হ'লে ডগ স্কোৱাডৰ কাম কৰিব ফৰিং বা জিয়া প্ৰজাতিৰ পতংগই। জিয়া, ফৰিং আদি পতংগবোৰৰ আছে উগ্ৰ ঘ্ৰাণশক্তি, যাৰ বাবে এই পতংগবোৰে অতি সহজতে আৰু কম সময়ৰ ভিতৰতে যিকোনো বিস্ফোৰক সামগ্ৰীৰ গুণ লাভ কৰে। আমেৰিকাৰ নৌসেনাৰ পৃষ্ঠপোষকতাত ছেণ্ট লুইছত থকা ৱাশ্বিংটন বিশ্ববিদ্যালয়ৰ বিজ্ঞানীসকলে চলোৱা এক গৱেষণাত সদৰি কৰা তথ্যমতে TNT, DNT, RDX, PEPN আৰু এমনিয়াম নাইট্ৰেট আদি বিস্ফোৰক সামগ্ৰীৰ ঘ্ৰাণ এই প্ৰজাতিৰ পতংগই আন জীৱতকৈ সঠিকভাৱে পায়। বিজ্ঞানীসকলে এতিয়া এনে পতংগৰ গুণ লাভ কৰা এই পদ্ধতিৰে বিস্ফোৰকৰ উপস্থিতি ধৰা পেলোৱা জৈৱ প্ৰযুক্তি উদ্ভাৱনৰ বাবে নতুন প্ৰযুক্তি উদ্ভাৱন কৰিছে। এই সন্দৰ্ভত গৱেষণাৰে জড়িত এগৰাকী গৱেষকে সদৰি কৰা মতে এনে প্ৰজাতিৰ পতংগই 5 বিধ বিস্ফোৰক গুণ সঠিকভাৱে লাভ কৰে। মাত্ৰ 500 মিনিট ছেকেণ্ডৰ ভিতৰতে সেই ঘ্ৰাণ লাভ কৰে সেই পতংগবোৰে। প্ৰথমবাৰৰ বাবে ফৰিং, জিয়া আদি পতংগৰ জৰিয়তে বিস্ফোৰক উপস্থিতি সন্দৰ্ভত গৱেষণা কৰা হৈছিল। এই জৈৱিক পদ্ধতিৰ ব্যৱহাৰে সঠিকভাৱে কি ধৰণে ইয়াক কামত লগাব পাৰি সেই সন্দৰ্ভতো গৱেষণা অব্যাহত ৰাখিছে গৱেষকসকলে। বিস্ফোৰকৰ পৰা অহা গোন্ধ এই পতংগবোৰৰ মূৰত থকা এণ্টেনাৰ জৰিয়তে লাভ কৰে। উল্লেখ্য যে ফৰিং, জিয়া আদি পতংগ এণ্টেনাত অলফেক্টৰী নিউৰন থাকে, যাৰ জৰিয়তে সেই ঘ্ৰাণ লাভ কৰে এই পতংগবোৰে। ইয়াৰ জৰিয়তে ভৱিষ্যতে নিৰাপত্তাৰ দিশত নতুন বাট মুকলি হ'ব বুলি আশা ব্যক্ত কৰিছে গৱেষকসকলে। চাইব্ৰাক প্ৰজাতিৰ ফৰিঙক লৈ গৱেষকসকলে চলাইছিল এই গৱেষণা। সুশান্তৰ মৃত্যু ঘটনাৰ তদন্ত CBI গতালে উচ্চতম ন্যায়ালয়ে। সুশান্ত সিং ৰাজপুতৰ মৃত্যু ঘটনাৰ তদন্ত কৰিব CBI। বুধবাৰে এই ৰায় প্ৰদান কৰিলে দেশৰ উচ্চতম ন্যায়ালয়ে। ন্যায়ালয়ে ৰায় প্ৰদান কৰিছে যে
সুশান্তৰ মৃত্যু ঘটনাৰ তদন্ত চি বি আইয়ে কৰিব লাগিব। উল্লেখ্য যে ইতিমধ্যে ইডিৰ লগতে মুম্বাই আৰক্ষীয়েও চলাই আছে তদন্ত অভিযান। সুশান্তৰ পিতৃৰ গোচৰত পাটনা আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান। কোকৰাঝাৰত দুজনকৈ অতিৰিক্ত জিলা উপায়ুক্ত কৰোণাত আক্ৰান্ত। দ্বিতীয়বাৰৰ বাবে কণ্টেইনমেণ্ট জ'ন ঘোষণা হ'ল কোকৰাঝাৰ জিলা উপায়ুক্তৰ কাৰ্যালয়। কোকৰাঝাৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ অতিৰিক্ত উপায়ুক্ত ক্ৰমে বি দাস আৰু ডি বৰা কোভিড-19 আক্ৰান্ত হোৱাত প্ৰশাসনে জিলা উপায়ুক্তৰ কাৰ্যালয় আজিৰে পৰা কাৰ্যকৰী হোৱাকৈ অহা 22 আগষ্টলৈ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰে। ইতিমধ্যে অতিৰিক্ত উপায়ুক্ত বি দাসৰ স্বাস্থ্যৰ অৱনতি ঘটাত ততাতৈয়াকৈ জি এম চিচলৈ প্ৰেৰণ কৰা হৈছে। উল্লেখ্য যে জিলাখনত বৰ্তমানলৈকে 1,146 জন কৰোণাত আক্ৰান্ত হৈছে আৰু ইয়াৰে 6 গৰাকীয়ে মৃত্যুবৰণ কৰিছে। আনহাতে জিলাখনৰ 856 জন ব্যক্তি আৰোগ্য লাভ কৰিবলৈ সক্ষম হৈছে। ৰাজীৱ গান্ধী খেল ৰত্ন বঁটাৰ বাবে মনোনীত ৰোহিত শৰ্মা। চলিত বৰ্ষৰ ৰাজীৱ গান্ধী খেল ৰত্ন বঁটাৰ বাবে মনোনীত ভাৰতীয় ক্ৰিকেটাৰ ৰোহিত শৰ্মা। ৰোহিতৰ লগতে ৰাজীৱ গান্ধী খেল ৰত্ন বঁটাৰ তালিকাত স্থান লাভ কৰিছে মল্লযোদ্ধা বিনেশ ফোগাটো, মহিলা হকী খেলুৱৈ ৰাণী ৰামপাল, টেবুল টেনিছ খেলুৱৈ মণিকা বাট্ৰা আৰু লং জাম্পাৰ মৰিয়াপ্পান থাংগাভেলু। ক্ৰীড়া মন্ত্ৰালয়ৰ 12 গৰাকী নিৰ্বাচক সমিতিয়ে খেল ৰত্ন বঁটাৰ বাবে মনোনীত কৰে এই তালিকা। বৃহৎ সাফল্য ভাৰতত কৰোণা ভেকচিনৰ পৰীক্ষা অন্তিম পৰ্যায়ত। আমেৰিকা, ৰাছিয়া, অষ্ট্ৰেলিয়া, চীনৰ লগতে বহুকেইখন দেশ এতিয়াও ব্যস্ত কৰোণাৰ ভেকচিন প্ৰস্তুত কৰাত। ভাৰতো এই দিশত পিছ পৰি ৰোৱা নাই। ভাৰতৰ কেইবাটাও প্ৰতিষ্ঠান এতিয়া ভীষণ ব্যস্ত কৰোণাৰ ভেকচিন প্ৰস্তুত কৰাত। শেহতীয়াকৈ খবৰ আহিছে ভাৰতক বায়'টেকে প্ৰস্তুত কৰি থকা কৰোণা ভেকচিনৰ বুধবাৰে তৃতীয় পৰ্যায়ৰ পৰীক্ষা আৰম্ভ হ'ব। উল্লেখ্য যে যিকোনো এবিধ ভেকচিনৰ তৃতীয় পৰ্যায়ৰ পৰীক্ষাই হৈছে অন্তিম পৰীক্ষা। এই তৃতীয় পৰ্যায়ৰ পৰীক্ষাত মানুহৰ দেহত ভেকচিনবিধৰ পৰীক্ষণ সম্পন্ন হ'ব। ICMR আৰু NIBৰ সহযোগত ভাৰতীয় বায়'টেকে প্ৰস্তুত কৰি আছে এই কৰোণা ভেকচিন, যাৰ নাম কোভেক্সিন। লকডাউনত বিদেশত থকা প্ৰায় 11 লাখ ভাৰতীয়ক চৰকাৰে আনিলে উভতাই স্বদেশলৈ। কৰোণা মহামাৰীক প্ৰতিহত কৰিবলৈ ঘোষণা কৰা লকডাউনৰ সময়ত বিদেশত আবদ্ধ হৈ থকা প্ৰায় 10,98,000 ভাৰতীয়ক বন্দে ভাৰত মিছনৰ জৰিয়তে স্বদেশলৈ অনা হৈছে। মঙলবাৰে এই তথ্য ৰাজহুৱা কৰিলে কেন্দ্ৰীয় চৰকাৰে। যোৱা 6 মে'ৰ পৰা 18 আগষ্ট পৰ্যন্ত এই লোকসকলক ভাৰতলৈ উভতাই অনা হৈছে। উল্লেখ্য যে বৰ্তমান বহু ভাৰতীয় বিদেশত আবদ্ধ হৈ আছে আৰু তেওঁলোকক উভতাই অনাৰ বাবেও যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে কেন্দ্ৰই। অৰ্জুন বঁটাৰ বাবে মনোনীত বক্সাৰ লাভলীনা বৰগোহাঁই। অসমৰ বক্সাৰ লাভলীনা বৰগোহাঁয়ে কঢ়িয়াই আনিছে গৌৰৱ। অৰ্জুন বঁটাৰ বাবে মনোনীত হৈছে বক্সাৰগৰাকী। মুঠ 29 গৰাকী খেলুৱৈয়ে স্থান পাইছে এই তালিকাত।